What's up guys, welcome back to my YouTube channel Migron Vlogs লৈ আপোনাক স্বাগতম জনাইছো। প্ৰথমে আজি আহিলো মোৰ ফাৰ্মৰলৈ আৰু বহুত দিন আপোনালোকলৈ দিব পৰা নাই ভিডিও। তাৰ মাজতে আজি টাইম পালো অকমান আপোনালোকক আগবঢ়াই দিম বুলি ভিডিওটো। আৰু মোৰ কন্টেন্টটো মই আজি আপোনালোকক যেটো কন্টেন্ট লৈ আহিছো কেনেকা পায় কি নাজানো। যদি ভাল পায় তেতিয়ালে মোৰ চেনেলটো আগবঢ়াই নিবলৈ অকমান মই নিজে চেষ্টা কৰিম আৰু আপোনালোকেও অকমান মৰম চেনে দিব। বলক আজি যাও মোৰ ভিডিওটো টপিকটোলৈ আৰু প্ৰথম এতিয়া মোৰ ফাৰ্মখন এনে ধৰণে মই আপোনালোকক সদায় দেখাই থাকো। এফালে পাছফালে মই মোৰ গাহৰিকিটা আছে আৰু এতিয়া মই আপোনালোকক কেনে ধৰণে মোৰ ফাৰ্মত আজি কৰ্চ কৰা আগমুহূৰ্তত গাহৰি যেটো মাইকী গাহৰি কৰ্চ কৰা আগমুহূৰ্তত আপোনালোকক কম যে কেনে ধৰণে আপোনালোকে দানা মেইনটেইন কৰি পিনে গাহৰি কৰ্চ কৰা আগমুহূৰ্তত আপোনালোকে কেনে ধৰণে দানা মেইনটেইন কৰিব লাগিব আৰু কৰ্চ কৰাৰ তেনেকৈ আপোনালোকে ভাল গাহৰি গ্ৰোথৰ পোৱালি পাব হলে আপোনালোকৰ প্ৰতিটো ক্ষেত্ৰত মানে যদি ভালকৈ আপোনালোকে যদি গাহৰি প্ৰডাকচনটো ভাল পোৱালি আৰু বেছি পোৱালি প্ৰডাকচন পাবৰ কাৰণে কি ইউজ কৰিব লাগিব কেনে ধৰণে আপোনালোকে দানা দিব লাগিব আপোনালোকক দেখাম আজি। বলক চাব মোৰ ভিডিওটো। আহিছো এটা ভাল টপিকৰ ওপৰত আৰু আপোনালোকে চাব মোৰ ভিডিওটো। আজি অলপ কৰ্চ কৰাই দিছো আজি মোৰ লোকেল গাহৰিটো। এটো মোৰ লোকেল হয় আৰু ইয়াৰ এটা বয়স প্ৰায় 1.5 বছৰ মানে হৈছে আৰু এইফালে মতা গাহৰিটো আৰু কৰ্চ কৰাৰ আগমুহূৰ্তত আপোনালোকে দানা দি মানে দানা দিওঁতে মানে কেনে ধৰণে আপোনালোকে ব্যৱহাৰ কৰিব আপোনালোকৰ যেনে এতিয়া মতা গাহৰিটোৰ লগত আমাৰ কৰ্চ কৰা টাইমকনত আপোনালোকে কি ব্যৱহাৰ কৰিব লাগে আৰু কেনে ধৰণে আপোনালোকে কৰ্চ কৰালে ভাল পোৱালি গ্ৰোথ পাব তাৰ ওপৰত আজি অকমান মই ভিডিওটো লৈ আহিলো আপোনালোকলৈ। আৰু এতিয়াও দেখাম এফালে মোৰ অকমান ফাৰ্মখন আপোনালোকক দেখাই লওঁ আৰু পোৱালিকেইটাও পায় দানা খুৱাই বুৱাই এতিয়া এফালে অলপ গা ধুৱাই দিলো চাফ চিকুণ কৰাই দিলো। আজি অলপ টাইম পাইছো ভাবিলো মাজতে অকমান আপোনালোকলৈ ভিডিওটো অকমান আগবঢ়াই দিওঁ আপোনালোকেও সহযোগ দিব। যদি মই যিকন জানিছো যেনেকৈ মানে পায় ভিডিওটো বনাইছো আপোনালোকলৈ তেনে ধৰণে আপোনালোকে মোৰ মৰম চেনেবিলাক অকমান আগবঢ়াই দিব। আৰু এইফালে আছে মোৰ ইয়কচাই গাইজনী আৰু তাই পোৱালি পাই বিশেষ বিকি আদায় হৈ গ'ল আৰু এও এতিয়া অলপ মাজতে অলপ বেমাৰ মানে তাই ভাগৰ অলপ পোকে ধৰিছিলে আৰু অলপ ঘাঁ লাগিছিলে অলপ ভাল হ'ল তাইও সেইকাৰণে অলপ কণ্ডিশ্যনটো অলপ ক্ষীণাই আছে তাই। আৰু এইফালে মোৰ লোকেলজনী পোৱালিকেইটা এতিয়া প্ৰায় বিকা হৈছে বিকি নগ'লেও ঘৰটো যদি মই ৰাখিব পাৰোঁ তেতিয়া যথেষ্ট ভাল এটা লাভ পাম। আৰু এতিয়া কচু ছিজনত এতিয়া কচু অলপ দানা খুৱাব লাগিব আৰু যদি বিকি নাযায় তেতিয়াহ'লে ঘৰতে ৰাখিব লাগিব। প্ৰায় 2টা পোৱালি ৰাখিলোঁ। এইফালে লাষ্টত ওলাইছিলে এটা পোৱালি ইয়াৰ গ্ৰোথটো অকণমান সৰু হৈ আছে। এই পোৱালিকেইটাৰ তুলনাত ইয়াৰ পোৱালিটো অলপ গ্ৰোথটো যথেষ্ট সৰু আৰু পাছত ওলোৱা পোৱালি ইয়াৰ এনাৰ্জিও অলপ দুৰ্বল হৈ আছে আৰু ইয়াক অলপ ভিটামিন বা কিবা দৰৱ যিটো অলপ মই এতিয়া মনলৈ অহা নাই আৰু ইয়াক খুৱাব লাগিব। এতিয়া ইয়াক যিদিনাখনি মই দৰৱ ইয়াক প্ৰেক্টিকেলি যেতিয়া মই ইয়াক দৰৱটো খুৱাম তেতিয়া ভিডিও এটা বনাই দিম। আৰু এতিয়া অলপ ফাৰ্মখন আপোনালোকক দেখাই ললো আৰু এতিয়া মই মোৰ ফাৰ্মত মানে এতিয়া গাহৰিজনী আজি ঘাই ল'ব আৰু প্ৰায় তাৰ কাৰণে অলপ ভিডিওটো আপোনালোকলৈ অকমান দেখাম আৰু ভিডিওটো দেখুৱাৰ আগমুহূৰ্তত এতিয়া মই কি বস্তু মই ব্যৱহাৰ কৰিম সেইটো আপোনালোকক অকমান দেখাবলৈ অকমান চেষ্টা কৰিম। এফালে মই সদায় নহয় প্ৰায় মাজে মাজে বুলি দিনটোত দানাত এবাৰকৈ হ'লেও মিনাৰেল মিক্সাৰটো অলপ ব্যৱহাৰ কৰোঁ। পোৱালিৰ কাৰণেও ভাল আৰু মাকবিলাকৰ কাৰণেও ভাল। ইয়াত আইৰণ পটাছিয়াম কেলছিয়াম বহুত থাকে আৰু এইফালে মোৰ ইয়াত দানাত বিশেষ বেলেগ একো নাই আৰু এইফালে ভুচি ভাত আছে ইয়াত আৰু এতিয়া প্ৰথম মই মোৰ মিনাৰেল মিক্সাৰটো প্ৰায় অলপ জোখত দি ল'ম। এনেধৰণে মিনাৰেল মিক্সাৰটো মই লৈছোঁ আৰু ইয়াত দি দিছোঁ ধুনীয়াকৈ আৰু দিয়াৰ পাছত অকণমান এনেকৈ গোটালি দিম মিক্স কৰি ল'লোঁ। মিক্স কৰি লোৱাৰ পাছত মই প্ৰথম এতিয়া মোৰ যিকেইটা গাহৰি ইহঁতক দানাটো দিম। ফাইনেলি প্ৰথম
মই য়কচাইজনীৰ পৰা আৰম্ভ কৰি দিলোঁ দানা দিয়া, আৰু তাই ধুনীয়াকৈ খাইছে এতিয়া এনেধৰণে। নেক্সট মোৰ লোকেল পোৱালি থকা গাই এজনীলৈ আহিলোঁ এতিয়া, আৰু তাইকো এতিয়া ধুনীয়াকৈ এনেধৰণে দি দিছোঁ। তাইও পূৰা খোৱাত মুখত মাৰি দিছে, হাতত একদম ধুনীয়াকৈ লাহে ধীৰে খাইছে। আৰু এনেধৰণে প্ৰায় প্ৰথম ফাৰ্মৰ ভিতৰত থকা গাহৰিকেইটাক দানা দি ল'লোঁ, আৰু দানা খোৱা খাদ্যখিনি ধুনীয়া ধৰণে মানে মেইনটেইন কৰিছে, খাইছে। নেক্সট এতিয়া মই প্ৰথম টপিকটো যিটো কৈছিলোঁ আপোনালোকক, যে খাই দিয়া মুহূৰ্তত আপোনালোকে দানা দিওঁতে কি কি ব্যৱহাৰ কৰিব লাগে। আৰু এতিয়া প্ৰথমতে মই এতিয়া আপোনালোকক দিয়াৰ ধৰণে মিনাৰেল মিক্সাৰটো দিলোঁ, আৰু লোকেল গাহৰিটোৰ কাৰণে প্ৰায় ডিম, এনেকুৱা ডিম যেটা পায় 2টা মেক্সিমাম আপোনালোকে দিব পাৰে। এতিয়া মোৰ হাতত এতিয়া আজি ঘৰত লোকেল ডিম আছিলে, এতিয়া চকুৱে পকুৱে এনেকৈ আপোনালোকে দি দিলোঁ, একো নাই। লোকেল ডিম এতিয়া এনেকৈ বাকী আছিলে যদিও এতিয়া প্ৰায় উমনি দি আছে, আৰু সেইকাৰণে মই ভাবিলোঁ এতিয়া যিটো পালোঁ সেই তাৰ এটাকে পালোঁ, এটাকে দি দিলোঁ। ধুনীয়া ধৰণে এনেধৰণে এটাকে দি দিয়া হ'ল। আৰু এতিয়া লাষ্ট এটাই কাম, আৰু লগত এতিয়া এনেধৰণে দানাটো দি লওঁ ঘাইটো দিয়াৰ আগমুহূৰ্তলৈকে, আৰু এইফালেও অলপ দি দিওঁ। এতিয়া দানাটো দি ল'লোঁ, আৰু ধুনীয়াকৈ দানা পাত্ৰত দি লোৱাৰ পাছত চাওক কিমান ধুনীয়াকৈ খাইছে। আৰু এনেধৰণে আপোনালোকে অকণমান যদি ভাল পোৱালি গ্ৰোথ বিচাৰে, তেতিয়াহ'লে প্ৰথম মানে আপোনাৰ কৰ্চ কৰা আগমুহূৰ্তত ভাল ধৰণে এনেকৈ দানাটো মেইনটেইন কৰাই দি ল'ব, আৰু দি লোৱাৰ পাছত আপোনালোকে ধুনীয়াকৈ ভাল পোৱালি গ্ৰোথ পাব।